আমি শিৱসাগৰ জিলা মহিলা কংগ্ৰেছৰ তৰফৰ পৰা আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াক বিজেপিৰ যি নেতাই তনবীৰ সিং মাৰুৱাৰে যি হত্যাৰ ভাবুকি দিছে তাৰ প্ৰতিবাদত আমি অসম কংগ্ৰেছ শিৱসাগৰ জিলা কংগ্ৰেছ আৰু অসমৰ গোটেই জিলাবিলাকে আমি মহিলা কংগ্ৰেছৰ তৰফৰ পৰা এটা এজাহাৰ আমি থানাত দিবলৈ আহিলোঁ। সেয়েহে আমি প্ৰতিবাদ কৰিছোঁ যে এই যিগৰাকী বিজেপিৰ গুণ্ডা তনবীৰ সিং মাৰুৱাৰক গ্ৰেপ্তাৰ দাবীত আমি সকলোৱে এজাহাৰ দাখিল কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ যে আমাৰ এই এজাহাৰৰ ভিত্তিত তেওঁক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে। এয়ে আমাৰ দাবী।